নিশ্চিতভাৱে এইটো এটা অত্যন্ত আদৰণীয় পদক্ষেপ আৰু এই কথাই পুনৰ বাৰংবাৰ প্ৰমাণ কৰি আহিছে যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত অসম তথা উত্তৰ পূৰ্বাঞ্চলত আজি কেনেধৰণে শান্তি ঘূৰি আহিছে সকলোৱে এই কথাটো প্ৰত্যক্ষ কৰিছে আৰু এই ক্ষেত্ৰত গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই দিনে নেখাই যি কষ্ট স্বীকাৰ কৰিছে যি তেখেতৰ বলিষ্ঠ পদক্ষেপ এই নিশ্চিতভাৱে আমি সকলোৱে শলাগ লৈছোঁ আৰু মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত অমিত শ্বাহ ডাঙৰীয়াই এই গোটেই কামখিনি অত্যন্ত নিয়াৰিকৈ কৰিবৰ বাবে যোৱা দিনবিলাকত যিমানখিনি কষ্ট স্বীকাৰ কৰিছে সকলোৰে হেতৰ লগত আলাপ আলোচনা কৰি অসম চৰকাৰৰ সৈতে আলাপ আলোচনা কৰি গোটেই কথাখিনি সফল ৰূপত ইয়াক আগুৱাই নিয়াৰ বাবে যিখিনি পদক্ষেপ লৈছে নিশ্চিতভাৱে অসমীয়া সমাজখনৰ লগতে গোটেই বৃহত্তৰ অসমীয়া সমাজখনৰ লগতে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল ৰাইজৰ বাবে এইটো এটা অত্যন্ত ভাল খবৰ কাৰণ শান্তি থাকিলেহে প্ৰগতি সম্ভৱ হ'ব মানুহে পৰিশ্ৰম কৰিব পাৰিব নিশ্চিন্ত মনে মানুহে নিজৰ কৰ্মক্ষেত্ৰলৈ অহা যোৱা কৰিব পাৰিব গতিকে সেই পৰিৱেশ ঘূৰাই অনাৰ ক্ষেত্ৰত যোৱা 9.5 বছৰে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত উত্তৰ পূৰ্বাঞ্চলত মাননীয় আমাৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই যিমানখিনি বলিষ্ঠ পদক্ষেপ লৈছে উত্তৰ পূৰ্বাঞ্চলৰ সকলো ৰাজ্যক আস্থা আৰু বিশ্বাসত লৈ ইয়াৰ বাবে আজি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহে উন্নয়নৰ দিশত দৃঢ়তাৰে আগুৱাই যাবলৈ সক্ষম হৈছে আৰু এই কথা নিশ্চিত যে আজি যেনেধৰণে ইয়াত শান্তি প্ৰতিষ্ঠা হৈছে এই শান্তি প্ৰতিষ্ঠাৰ লগে লগে আজি উঠি অহা প্ৰজন্ম নিজৰ জীৱনটো সুন্দৰভাৱে গঢ় দিয়াৰ বাবে এটা শক্তিশালী গণতান্ত্ৰিক বাতাবৰণ তেখেতসকলে পাবলৈ সক্ষম হৈছে আৰু সকলো শ্ৰেণীৰ ৰাইজে আজি এই পৰিস্থিতি সৃষ্টি কৰাৰ বাবে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজ সদায় মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ ওচৰত কৃতজ্ঞ হৈ থাকিব।